হাজোৰ মনাহকুছিত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। অচিনাক্ত দুৰ্বৃত্তই নিজ গৃহতে ঘপিয়াই হত্যা কৰে কৰিশ্মা ডেকা নামৰ এগৰাকী বোৱাৰীক। নিজ গৃহতে নিৰ্মমভাৱে অচিনাক্ত দুৰ্বৃত্তই ঘপিয়াই হত্যা কৰা ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ হাজোতেই। সোমবাৰে সন্ধিয়া ঘৰত কোনো নথকাৰ সময়তে এই বৰ্বৰ হত্যাকাণ্ড সংঘটিত হোৱাৰ কথা জানিবলৈ দিছে নিহত মহিলাগৰাকীৰ স্বামী বিশ্বজিৎ ডেকাৰ লগতে পৰিয়ালৰ লোকে। উল্লেখ্য যে 4 বছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হোৱা 23 বছৰীয়া মৃত কৰিশ্মা ডেকাৰ এটা সন্তানো আছে। মহিলাগৰাকীৰ হত্যাকাণ্ডৰ লগত তেওঁলোকৰ পূৰ্বৰ গাড়ী চালক বিজয় দাস জড়িত থকাৰ সন্দেহ কৰিছে মহিলাগৰাকীৰ পৰিয়ালে, কিয়নো বিজয় দাসৰ সঘনাই আহ যাহ চলিছিল বিশ্বজিৎ ডেকাৰ ঘৰলৈ। আৰু এই ঘটনাৰ পাছতে ঘটনাস্থলীত হাজো আৰক্ষী উপস্থিত হৈ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। আজি মাকো আছে, মই আছোঁ, আৰু এটা ল'ৰা আছে, এই ল'ৰাটো গেল নাতিয়া। তাৰপিছত আমি ঘৰত বহি আছোঁ, থাকোঁতে এইটো ল'ৰা ইটো গেছি মাকক মাতি আছে, মাকে মাতা নাই, সিটো গেছি ঘৰত যাই পেলাই দাউৰি আছে, আহি পেলাই অ' এতিয়া এতিয়া মায়ে মৰি আছে, মই কোনে এতিয়া কি সি বুজি যাই পেলাই ঘৰত আৰু একো নাই, মানুহ চানুহ দেখা নাই। মই বোলো মিছা কথা কৈছে, হ'ব আইতাকে সেইটো গেলোঁ, তাতে চাওঁ তাতে পৰি আছে। সন্দেহ হৈছিলে, মানে সন্দেহ মানে এই মোৰ তাত গাড়ী চলাইছিলে এজন বিজয় দাস বুলি, সি মানে তাৰ মানে সি মানে সি অহা মোৰ ওপৰত তাৰ ওপৰত সন্দেহ আছে আৰু। সম্প্ৰতি হাজো আৰক্ষী থানালৈ অনা হৈছে মহিলাগৰাকীৰ মৃতদেহটো। আমি পুনৰবাৰ জনাইছো, কভিড মহামাৰীৰ মাজতে সান্ধ্যায়ন চলি থকাৰ মাজতে এক নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে হাজোৰ মনাহকুছিত। এগৰাকী মহিলাক নিজ গৃহতে অতি নৃশংসভাৱে হত্যা কৰা ঘটনা সংঘটিত হৈছে। মহিলাগৰাকীৰ নাম কৰিশ্মা ডেকা বুলি জানিব পৰা গৈছে। নিজ গৃহতে নিৰ্মমভাৱে অচিনাক্ত দুৰ্বৃত্তই মহিলাগৰাকীক কিয় হত্যা কৰি থৈ গ'ল এই কথা বৰ্তমান পৰ্যন্ত জানিব পৰা হোৱা নাই। আৰু এই ঘটনা সন্দৰ্ভত মহিলাগৰাকীৰ পৰিয়ালে পূৰ্বৰ গাড়ী চালক বিজয় দাস জড়িত থকাৰ সন্দেহ কৰিছে, কিয়নো বিজয় দাসৰ সঘনাই আহ যাহ চলিছিল বিশ্বজিৎ ডেকাৰ ঘৰলৈ। আৰু সমগ্ৰ হাজোৰ হত্যাকাণ্ডৰ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে হাজো আৰক্ষীয়ে।